মোৰ মেডামৰ ছোৱালীজনীয়ে মোক বাৰে বাৰে সাৱটি ধৰিছিল বাৰে বাৰে মোৰ ওচৰলৈ আহিছিল কেতিয়াবা যদি মোক চমা খাইছিল আৰু কেতিয়াবা আহি মোৰ বিচনাত শুইছিল ময়ো এজন পুৰুষ আছিলোঁ কিমান দিনলৈনো মই নিজকে নিয়ন্ত্ৰণ কৰিবলৈ পাৰিম এদিন মেডাম ব্যৱসায়ৰ বাবে ভাৰতৰ বাহিৰলৈ যাব লগা হ'ল তেতিয়া মই সুযোগ পাই গৈছিলোঁ সেই সকলোবোৰ মেডামৰ ছোৱালীজনীৰ লগত কৰিলোঁ তাই মোক যি কৰাব বিচাৰিছিল কাহিনীটো হৈছে চাৰি বছৰ আগৰ কথা য'ত মই মোৰ নিজৰ মেডামৰ ছোৱালীজনীৰ সৈতে মোৰ নাম ৰাহুল আৰু মোৰ বয়স প্ৰায় পঁচিছ বছৰ মোৰ জন্মৰ কেইমাহমান পিছতে মোৰ দেউতাৰ মৃত্যু হৈছিল মই মোৰ মাৰ একমাত্ৰ ল'ৰা আৰু মোৰ দুগৰাকী বাইদেউ আছিল আমি এতিয়া ডাঙৰ হৈ অহাৰ লগে লগে ল'ৰা ছোৱালীবিলাক সকলোৱে মাৰ ওপৰত বুজা হ'বলৈ ধৰিছিলোঁ যিটো কথা ভাবি ভাবি মোৰ মনটো বহুত বেয়া লাগিছিল তাৰপিছত এদিন মোৰ গাঁৱৰ দাদা এজনক মই লগ পাইছিলোঁ তেওঁ মোক দেলহিত এটা ডাঙৰ ঘৰত চাকৰ হিচাপে কাম কৰিবলৈ প্ৰস্তাৱ দিছিল মই কেনেবাকৈ মা আৰু বাইদেউহঁতক বুজাই দিছিলোঁ যে মই চহৰলৈ গৈ টকা উপাৰ্জন কৰিবলৈ বিচাৰোঁ প্ৰথমতে মাহঁতে মানা কৰিছিল যদিও অৱশেষত মান্তি হ'ল যিখন ঘৰত মই চাকৰি পাইছিলোঁ সেইখন ঘৰত এগৰাকী মেডাম আছিল আৰু তেওঁৰ এজনী বৰ ধুনীয়া ছোৱালী আছিল ছোৱালীজনীৰ নাম আছিল টীনা মই তেওঁ সৰু মেডাম বুলিয়েই মাতিছিলোঁ বহুদিনৰ আগতে মেডামৰ গিৰিয়েকৰ মৃত্যু হৈছিল গতিকে ঘৰত মেডাম আৰু মেডামৰ জীয়েক তিনাশে আছিল টিনাৰ মোৰ প্ৰতি ব্যৱহাৰ বহুত ভাল আছিল কাৰণ তাইৰ কোনো লগ নাছিল তিনাই সদায় অকলেই আছিল আৰু আমি যেতিয়াই সময় পাওঁ তেতিয়াই খেলিবলৈ ধৰিছিলোঁ তিনা মোৰ লগত বহুত আনন্দিত হৈছিল তাই মোক সদায় তাইৰ বন্ধু বুলি গণ্য কৰিছিল ইফালে আকৌ টিনাৰ চঞ্চলতাই তাইৰ সৌন্দৰ্যটো বহুগুণে বৃদ্ধি কৰিছিল ময়ো চেহেৰাত দেখিবলৈ বহুত ধুনীয়া আছিলোঁ কিন্তু কেতিয়াবা কেতিয়াবা তাই এনেকুৱা কাম কৰিছিল যে মই একেবাৰে বুজিব পৰা নাছিলোঁ তাই মোৰ ৰুমলৈ প্ৰায়ে আহিছিল আৰু মোৰ লগত বহুত হাঁহিছিল আৰু ধেমালি কৰিবলৈ ধৰিছিল এতিয়া এনেকৈ তাইৰ লগত ময়ো ধেমালি কৰি বহুত ভাল পাইছিলোঁ টিনাইজনী বহুত দুষ্ট প্ৰকৃতিৰ ছোৱালী আছিল তাইৰ শৰীৰটো এতিয়া বহুত ধুনীয়া হৈ পৰিছিল মই এতিয়া তেওঁলোকৰ ঘৰত কাম কৰা প্ৰায় ছবছৰ হ'ল সময়ৰ লগে লগে তিনাও দেখিবলৈ বহুত ধুনীয়া হৈ পৰিছিল আমি এতিয়া প্ৰায় একে বয়সৰ হৈ পৰিছিলোঁ সময়মতে মই গাঁৱলৈ এতিয়া মাকো টকা পঠিয়াবলৈ পাৰিছিলোঁ এতিয়া এনেকৈ সকলোবিলাক ঠিকেই চলি আছিল কিন্তু এতিয়া মোৰ ভৰ যৌৱনে মোৰ ভৱিষ্যতৰ জীৱনটোকে সলনি কৰি পেলাইছিল মই কেতিয়াও কোনো ছোৱালীৰ স্পৰ্শ উপলব্ধিয়েই কৰা নাছিলোঁ এদিন ৰাতি টিনা মেডাম মোৰ ৰুমলৈ আহিছিল আৰু কথা পাতি থাকোঁতে তাই মোক জোৰেৰে খাব দি ধৰিলে আৰু হঠাতে তাই মোৰ ওঠত চুমা খাবলৈ ধৰিছিল মই এতিয়া তৎক্ষণাত এইবিলাক হৈ যোৱাৰ কাৰণে মই একো ধৰিব পৰা নাছিলোঁ কিন্তু মই নিশ্চিতভাৱে এইখিনি জানিছিলোঁ যে তাইৰ মনত কিবা এটা নিশ্চয় চলি আছে তাইৰ এতিয়া কাৰ্যৰ বাবে ময়ো নিয়ন্ত্ৰণহীন হৈ যাবলৈ ধৰিছিলোঁ টিনাৰ যৌৱনটোৱে এতিয়া মোক বৰ হাৰশাস্তি কৰিবলৈ ধৰিছিল বৰ কষ্টৰে নিজকে নিয়ন্ত্ৰণ কৰিবলৈ পাৰিছিলোঁ মই তাৰপিছত তাই মোৰ কোঠাৰ পৰা ওলাই যাবলৈ ধৰিলে সেইটো সময়তে তাইয়ো ক'বলৈ ধৰিলে যে তুমিও কেতিয়াবা মোৰ ৰুমলৈ আহিবলৈ পাৰা কাৰণ মই সদায় তোমাৰ ৰুমলৈ আহোঁ কিন্তু তুমি কেতিয়াও মোৰ ৰুমলৈ নাহা কি মোক তুমি ভাল নোপোৱা নেকি নহয় টিনা মেডাম তেনেকুৱা একো কথা নহয় আচলতে তোমাৰ কোঠালৈ অহাটো হয়তো ডাঙৰ মেডামে ভাল নাপাবও পাৰে তাই তেতিয়া লগে লগে ক'লে যে প্ৰথমে মোৰ ফালে চোৱা তুমি মোক টিনা মেডম বুলি কোৱা একেবাৰে বন্ধ কৰি দিয়া তুমি মোক সদায় টিনা বুলিয়েই মাতিবা আৰু ইফালে তুমি মাৰ কথা কৈছা তেওঁ তোমাক একোৱেই নকয় তেওঁ তোমাক বহুত ভাল পায় মই ক'লোঁ যে ঠিক আছে বাৰু এতিয়াৰ পৰা মই কথাষাৰি মনত ৰাখিম প্ৰকৃততে টিনাৰ লগত কথা পাতিলে মেডামে কেতিয়াও মোক মানা কৰা নাছিল হয়তো তাই অকলে ঘৰত থকাৰ বাবে তাইৰ কোনো ভনীয়েক বা ভাই নাছিল আৰু যিহেতু তাইৰ পিতৃও নাছিল ছোৱালীজনীক মাকে বহুত মৰম কৰিছিল কিন্তু তথাপিও মই যিহেতু চাকৰি হয় আৰু সেইবাবে মই মোৰ সীমাৰ ভিতৰতে থাকিবলৈ চেষ্টা কৰিছিলোঁ পিছদিনা তিনাই মোক ৰাতি নিজৰ কোঠালৈ মাতিছিল আৰু তাই ক'লে যে আমি অলপ সময়ৰ বাবে লুডু খেলোঁ আহা তেতিয়া আমি দুয়ো অলপ সময়ৰ বাবে লুডু খেলিছিলোঁ এতিয়া লুডু খেলি থাকোঁতে তাই মোৰ লগত অলপ ধেমালি কৰিবলৈ ধৰিছিল আৰু তাৰপিছতে তিনাই ক'লে যে মোৰ লুডু খেলিবলৈ আৰু একেবাৰে মন নাই তিনাই তেতিয়া ক'লে যে আহা ভাল চিনেমা এখন চাওঁ মোবাইলত মই ক'লো টিনা এতিয়া তুমি আগতে শুব লাগে ৰাতিপুৱা কলেজলৈ যাব লাগিব আৰু ৰাতি এতিয়া বহুত দেৰি হৈ গৈছে তাই ক'লে এতিয়াও বেছি সময় হোৱা নাই মাত্ৰ বাৰহে বাজিছে তাৰপাছত মোৰ হাতখনত ধৰি তাই আকৌ মোক বিচনাত বহিবলৈ দিলে ময়ো এতিয়া মনে মনে বহিছিলোঁ তাই তেতিয়া হঠাতে মোবাইলটো দেখুৱাই ক'লে ৰাহুল তুমি এনেকুৱা চিনেমাবিলাক চাইছেনে মই যেতিয়া মূৰটো জোকাৰিলো না তাই জোৰেৰে হাঁহিবলৈ ধৰিলে এতিয়া তিনাই ক'লে যে তুমি বৰ লাজকৰীয়া স্বভাৱৰ ল'ৰা তুমি আজিলৈকে এনেকুৱা চিনেমাবিলাক চাই পোৱা নাই নেকি মই তেতিয়া ক'লোঁ যে এইবিলাক চাবলৈ মই একেবাৰে সময় নাপাওঁ আৰু মই একেবাৰে দুখীয়া ঘৰৰ ল'ৰা মই যিকেইটা টকা উপাৰ্জন কৰোঁ গাঁৱলৈ মাৰ ওচৰলৈ পঠাই দিওঁ তাৰপাছত তিনাই ক'লে যে কোনো চিন্তা নকৰিবা কোনো চিন্তাৰ কাৰণো নাই আজি মই তোমাক এই চিনেমাবিলাক দেখুৱাম এতিয়া মই সম্পূৰ্ণৰূপে বুজি গৈছিলোঁ যে তাই নিশ্চয় কিবা এটা বিচাৰিছে এতিয়া মোৰ নিজকে নিয়ন্ত্ৰণ কৰাটো মোৰ বাবে বৰ কঠিন হৈ পৰিছিল তাইক দুবাহুৰ মাজত জোৰেৰ সাৱটি ধৰি ৰাখিবলৈ বহুত ইচ্ছা গৈছিল কিন্তু মেডামৰ কথাটো ভাবি মই তাত বেছি সময় নাথাকিলোঁ মই এতিয়া টোপনি ধৰাৰ অভিনয় কৰি নিজৰ কোঠালৈ বুলি গুচি আহিলোঁ ঘূৰি অহাৰ পিছত মনতে ভাবিবলৈ ধৰিলোঁ যে আজি এটা ভুল হ'লহেঁতেন কিন্তু নিজকে নিয়ন্ত্ৰণ কৰি মনটোক বুজাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু মই মনতে সিদ্ধান্ত লৈছিলোঁ যে যেতিয়াই সুযোগ পাম তেতিয়াই মই নিশ্চয় তাইৰ সুবিধা ল'ম আৰু এতিয়া এনেকৈ মই সুযোগ বিচাৰিয়েই আছিলোঁ কাৰণ মোৰ হৃদয়খন নিয়ন্ত্ৰণ কৰাটো বৰ কঠিন হৈ পৰিছিল তাই এতিয়া মোৰ মন মগজুত যি জুই জ্বলোৱাৰ আৰম্ভ কৰিছিল এতিয়া ঠাণ্ডাও তাই কৰিব লাগিব এতিয়া মোৰ নিশা শুবলৈ অসুবিধাৰ সৃষ্টি হৈছিল এদিন মোৰ মেডাম দুমাহৰ বাবে কিবা কাম কৰিবলৈ ভাৰতৰ বাহিৰলৈ গৈছিল এতিয়া ঘৰখনত টিনা আৰু মই অকলশৰে আছিলোঁ এদিন গা ধুই টিনা বাথৰুমৰ পৰা ওলাই আহে তেতিয়াই ঘটনাটো ঘটিছিল তাই তেতিয়া মোক ক'লে যে ৰাহুল আজি মোৰ কলেজলৈ যাবলৈ একেবাৰে মন নাই মই তেতিয়া সুধিলোঁ যে কি তোমাৰ গাটো ভাল নহয় নেকি তেতিয়া টিনাই খঙেৰে ক'লে যে কি মই তোমাৰ লগত অলপ সময় কটাবলৈ নোৱাৰিম নেকি টিনাৰ কথাটো শুনাৰ লগে লগে মই একেবাৰে মনে মনে থাকিলোঁ আৰু মই শান্তিৰে নিজৰ ৰুমলৈ বুলি গুচি আহিছিলোঁ মই এতিয়া বুজি পাইছিলোঁ যে তাইৰ মনত এতিয়া কি চলি আছে আৰম্ভ কৰিবলৈ মোৰ ভিতৰত সামান্যতঃ মোৰ সাহস নাছিল তিনা মোৰ ৰুমলৈ আহিল তাইৰ তলত মাত্ৰ টাৱল এখনহে পিন্ধি আছিল আৰু ওপৰত এখন সামান্য পাতল কাপোৰহে উৰি আছিল তাইক এতিয়া দেখি মই থটমঠ খাই গৈছিলোঁ আৰু মই লাজতে মূৰটো সিফাললৈ ঘূৰাই দিলোঁ তাই মোৰ মুখখন নিজৰ ফালে ঘূৰাই নিজৰ শৰীৰৰ ওপৰৰ কাপোৰবোৰ তুলি লৈ তাই ক'লে মই জানো যে তুমি মোক গোপনে চাই আছা গতিকে আজি কুঁৱাটো পিয়াহ লগা মানুহজনৰ ওচৰলৈ নিজেই আহিছে মই এতিয়া সেইটো সময়ত কি ক'ম একেবাৰে ভাবি পোৱা নাছিলোঁ ময়ো ইমান দিনে এই সময়লৈ অপেক্ষা কৰি আছিলোঁ মই এতিয়া চিধাই থিয় হৈ মেডামৰ জীয়েকক সাৱধি ধৰিলোঁ মই এই দিনটোৰ বাবে আগ্ৰহেৰে কিমান দিনৰ পৰা অপেক্ষা কৰি আছিলোঁ টিনাই তেতিয়া ক'লে যে তেনেহ'লে তুমি ইমান দিনে কিয় দূৰে দূৰে আছিলা মোৰ পৰা মই ক'লোঁ মোৰ ইমান সাহস নাছিল কিন্তু তোমাৰ আজি খুলিশালী সৌন্দৰ্যটো চাবলৈ মোৰ বহুত মন গৈছে মই এতিয়া টীনাক কোলাত উঠাই লৈছিলোঁ আৰু তাইক জোৰেৰে বহুত মৰম কৰিবলৈ ধৰিছিলোঁ এনেকৈয়ে এতিয়া আমাৰ প্ৰেম প্ৰায় দুমাহ চলি থাকিল আমি এতিয়া প্ৰতিদিনেই ইজনে সিজনক মৰম দি থাকোঁ এতিয়া সদায় ৰাতি মই টিনাক এনেকৈ দিবলৈ ধৰিছিলোঁ আৰু মই ইমানেই দিলোঁ যে তাই একেবাৰে গৰ্ভৱতী হৈ পৰিল এতিয়া মেডাম আহি পোৱাৰ পাছত আমাৰ এই বিষয় সকলোবিলাক তেওঁ গম পাই গৈছিল বাধ্যত পৰি মেডামে এতিয়া নিজৰ সন্মান বচাবলৈ তেওঁ মোৰ লগত নিজৰ ছোৱালীজনীক বিয়া কৰাই দিলে এতিয়া এনেকৈ টিনাক বিয়া কৰোৱাৰ পাছত মোৰ জীৱনটো সম্পূৰ্ণৰূপে সলনি হৈ গৈছিল এতিয়া মোৰ দুইজনী বাইদেউকে মই বিয়া দিছিলোঁ আৰু তেনেকৈ মা আৰু তিনা মাকৰো বহুত যত্ন লৈছিলোঁ এতিয়া এই সকলোবিলাক হৈ যোৱাৰ পাছত মই টিনাৰ লগত বৰ সুখেৰে জীৱনটো কটাবলৈ ধৰিছিলোঁ কেতিয়াবা কেতিয়াবা আমাৰ জীৱনত হঠাতে সকলোবিলাক ঘটি যায় যিটো আমি কেতিয়াবা কল্পনাই কৰিব নোৱাৰোঁ মোৰো জীৱনত হয়তো এনেকুৱা এটা ঘটনাই ঘটি গৈছিল মই মোৰ জীৱনত কেতিয়াও ভবা নাছিলোঁ যে এদিন মই ইমান এজন ডাঙৰ ধনী মানুহ হৈ পৰিম বুলি প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাৱ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীত একোৱেই হ'ব নোৱাৰে have a nice day